যে ছাত্ৰ ছাত্ৰীসকল যিসকলে পাছ কৰিছে তাৰ ভিতৰতো চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰী তেওঁলোকৰ ৰিজাল্ট যথেষ্ট পৰিমাণে বেয়া। আজি ব্যক্তিগত খণ্ডৰ বিদ্যালয়বিলাকৰ ৰিজাল্টৰ কাৰণেহে আজি যিটো 56% ৰিজাল্ট হৈছে সেই শতাংশটো কেৱল ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ কাৰণেহে পোৱা গৈছে। গতিকে এই মুহূৰ্তত আমাৰ খুব স্পষ্ট কথা যে মুখ্যমন্ত্ৰীয়ে যে কৈছে যে দুবছৰ তেওঁ সময় লাগে, দুবছৰৰ ভিতৰত শিক্ষা ব্যৱস্থাটো তেওঁ সম্পূৰ্ণ ঠিক কৰি দিব। যোৱা 15 বছৰ ধৰি কংগ্ৰেছৰ চৰকাৰৰ 15 বছৰ ধৰি তেওঁ শিক্ষামন্ত্ৰী আছিলে, বিজেপি চৰকাৰৰ 5 বছৰ ধৰি তেওঁ শিক্ষামন্ত্ৰী। গতিকে এই যোৱা 15 বছৰ ধৰি যিজন মানুহে শিক্ষামন্ত্ৰী হৈ অসমত কাৰ্যনিৰ্বাহ কৰিছে তেওঁক আকৌ দুবছৰ মুখ্যমন্ত্ৰী হিচাপে লাগে, এইটো কেনেকুৱা ধৰণৰ কথা? এইটোৱে প্ৰমাণ কৰিছে যে শিক্ষামন্ত্ৰী হিচাপে যিমানেই তেওঁ দপদপনি নামাৰক লাগিলে, বহুত মানুহে কয় যে হিমন্ত বিশ্ব শৰ্মা বিৰাট সাংঘাতিক ধৰণৰ কৰ্মদক্ষ মানুহ, তেওঁ খুব সাংঘাতিক ধৰণৰ ভাল মন্ত্ৰী, কিন্তু দেখা গৈছে যে শিক্ষা বিভাগটো ধ্বংস হৈ গৈছে হিমন্ত বিশ্ব শৰ্মাৰ দিনত। আমি দেখিবলৈ পাইছোঁ যে আটাইতকৈ যদি বেছি স্কুল বন্ধ হৈছে, চৰকাৰী স্কুল যদি হয় মাৰ্জাৰ হৈছে বা ক্লোজাৰ হৈছে, বন্ধ হৈ গৈছে বা এমালগেমেট কৰি দিছে, তেতিয়াহ'লে আটাইতকৈ বেছি স্কুল ধ্বংস কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত, আটাইতকৈ বেছি স্কুল ধ্বংস হৈছে বিজেপি চৰকাৰৰ দিনত। গতিকে তেওঁৰ শিক্ষামন্ত্ৰিত্বৰ কালতে, তেওঁৰ মুখ্যমন্ত্ৰিত্বৰ কালতে আটাইতকৈ বেছি স্কুল অসমত বন্ধ হৈ গৈছে। 2 নম্বৰ, তেওঁ শিক্ষকসকলৰ ওপৰত যে দুখ দিছে, আজি আমি দেখিবলৈ পাইছোঁ যে অসমৰ চৰকাৰী শিক্ষকসকলে পঢ়াবলৈ সময় নাপায়। ক'ৰবাততো শিক্ষকে নাই স্কুলত, ক'ৰবাত এজনীয়া শিক্ষক আছে, ক'ৰবাত অনবৰতে শিক্ষকসকলক অন্য কামতে ব্যস্ত কৰি ৰখা হয়। অৰ্থাৎ শিক্ষকসকলক শিক্ষকতা কৰিবৰ কাৰণে কোনো ধৰণৰ সময় দিয়া নহয়। শিক্ষকক সদায় NRCৰ কামত পঠিয়াই দিয়া হয়, কেতিয়াবা আপোনালোকে দেখিব চেঞ্চাছ কৰিবলৈ পঠিয়াই দিলে, কেতিয়াবা তেওঁলোকৰ বানপানীৰ কিবা ছাৰ্ভে কৰিবলৈ পঠিয়াই দিলে। মুঠতে চৰকাৰী বিভিন্ন প্ৰগ্ৰেমত শিক্ষকসকলক অনবৰতে ব্যস্ত কৰি শিক্ষাদান এই কামটোত তেখেতসকলক কৰিবলৈ অনুমতি দিয়া হোৱা নাই। গতিকে এনেকুৱা পৰিস্থিতিত গুণগত শিক্ষা দিয়াটো কেতিয়াও সম্ভৱপৰ নহয়। মুখ্যমন্ত্ৰীৰ মুখৰ কথাই কোনোপধ্যে শিক্ষানুষ্ঠান নবচায়। যদি সঁচাকৈ শিক্ষা ব্যৱস্থাক উন্নত কৰিব লাগে, তেতিয়াহ'লে ইয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ উন্নত কৰা, শিক্ষকসকলক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা, অধিক শিক্ষক নিযুক্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা আৰু শিক্ষকসকলক অন্য কামৰ পৰা অব্যাহতি দি কেৱল পঢ়ুৱাৰ দায়িত্ব অৰ্পণ কৰা, এই কামকেইটা কৰাৰ বাহিৰে কোনো বিকল্প আমি দেখা নাই।